লাষ্ট ক্লাছত আমি কি পঢ়িছিলো মাধৱদেৱ আৰু শংকৰদেৱৰ কথা right গতিকে মাধৱদেৱৰ বৰগীতৰ কথা কৈ থাকোতে বা শংকৰদেৱৰ বৰগীতৰ কথা কৈ থাকোতে শংকৰদেৱৰ মুঠ কিমানটা বৰগীত আমি ধৰা পেলাইছিলো বুলি পাইছিলো সেইটো 12 কৰি আছিলে গতিকে 240টা আমি বৰগীত পালো কিন্তু এতিয়া কোৱেশ্চনটো হ'ল যে তেওঁ যে 240টা বা 12 কৰি কি আছিল বৰগীত ৰচনা কৰিছিল সেইখিনি যেহেতু জ্বলি গৈছিল right বনজুইত বা জ্বলি গৈছিল বুলি উল্লেখ আছে এতিয়া কথাটো হ'ল কি বনজুইত জ্বলি যোৱাৰ পিছত তেওঁ এটা বৰ্তমান আমি যেটি বৰ্তমান অসমত যেটো ঘূৰি ফুৰিছে তেওঁ উল্লেখিত বৰগীত কিমানটা আছে কোৱেশ্চন আপোনালোকে আহিব পাৰে যে শংকৰদেৱৰ বৰগীত মুঠতে এটা বৰ্তমান কেইটা আছে কৰিবচোন ফটাফট 35 লিখিছে 34 35 লিখিছে that is the correct answer yes intelligent হল আপোনালোক আগৰ ক্লাসটো চাইছিলে তেওঁলোকে হয় নে সো কেটা হ'ব পাৰে 35 টা বুলি কিতাপত লিখা আছে 34 টা বুলিও আছে গতিকে উত্তৰটো হ'ব 35 আৰু 34 কিন্তু 32 কৰিছো যেটা কোৱেশ্চনটো আহিব কোৱেশ্চনটো হলা গলকে হয় 34 আহিব নহয় 35 আহিব যিকোনো এটাহে আহিব দুইটা একেলগতে নাহে বুজি পালানে আৰু দুইটা যদি লগত আহে এনেকৈ আহিব দুইটা যদি লগত আহে এনেকৈ আহিব আৰু হেতু হ'ব কাৰেক্ট আনসাৰ ক্লিয়াৰ হল নহয় গতিকে এয়া হৈ গল আমাৰ শংকৰদেৱৰ কাহিনীটো যেটো নেকি আমাৰ হেৰিনা খেলিমেল লাগিছিল হৈ গল টপিক আহি পৰে হেতু হল চৰ্যা গীত ঠিক আছে কিতাবা শুনিছেনে কোনবা চৰ্যা গীতৰ কথা শুনিছেনে নাই শুনাম গেটো কব আমাৰ অসমৰ কালচাৰ শেষ হ'ব বুলি ভাবিছে ইমান সহজতে তামুল পানৰ পৰা আৰম্ভ কৰি হয় নহয় কিমান যে কত আছে ফটাফট কক চৰ্যা গীতৰ বিষয়ে আপোনালোকে শুনি পাইছেনে চৰ্যা গীতৰ বিষয়ে মই 4-5টা মান কোৱেশ্চন ফাইন্ড আউট কৰি থৈছো যিকিটা কোৱেশ্চন কি আপোনালোকৰ পৰীক্ষাত অহাৰ সম্ভাৱনা আছে প্ৰথম কথাটো হ'ল চৰ্যা গীতসমূহ কি হৈছে প্ৰত্ন অসমীয়া ভাষাৰ প্ৰথম সাহিত্যিক নিদৰ্শন প্ৰত্ন ভালদৰে পইণ্টটো চাব দেই প্ৰত্ন অসমীয়া ভাষাৰ প্ৰত্ন অসমীয়া ওকে প্ৰত্ন অসমীয়া ভাষাৰ কি বুলি কৈছে প্ৰথম সাহিত্যিক নিদৰ্শন এই ভাষাটো প্ৰথম কি বুলি কৈছে সাহিত্যিক নিদৰ্শন প্ৰথম সাহিত্যিক নিদৰ্শন ঠিক আছে এটো আপোনালোকে লিখি থব হল নহয় সাহিত্যিক নিদৰ্শন মেইন পইণ্টটো কোড ইয়াত মেইন পইণ্টটো হৈছে যি প্ৰত্ন অসমীয়া ভাষাৰ ঠিক আছে প্ৰত্ন অসমীয়া ভাষাৰ প্ৰথম সাহিত্যিক নিদৰ্শন বুলি কাক কোৱা আছে চৰ্যা গীতসমূহ বুলি কোৱা হৈছে তো নেক্সট কোৱেশ্চনটো হ'ল যে এটো কোৱেশ্চন আপোনালোকৰ পৰীক্ষাত হয়তো আহিব পাৰে নেক্সট কোৱেশ্চনটো কি হৈছে আপোনালোকে ভালদৰে শুনিব এই চৰ্যা গীতৰ যিখন পুথি আছে চৰ্যা গীতৰ এখন পুথি আছে ঠিক আছে এখন পুথি আছে আৰু সেই পুথিখনৰ নাম কি কোৱেশ্চনটো শুনি লব ভালদৰে চৰ্যা গীতসমূহৰ এখন পুথি আছে এখন কিতাপ আছে ঠিক আছে আৰু সেই কিতাপখনৰ নাম কি ফটাফট আপোনালোকে উত্তৰ কৰক মই কোৱেশ্চনটো বুজি পালা নহয় চৰ্যা গীতসমূহৰ এখন পুথি আছে আৰু সেই পুথিখনৰ নাম কি আপোনালোকে এজনে উত্তৰ কৰা নাই তেলকে স্যাৰ প্ৰত্ন অসমীয়া মানে আমাৰ অসমীয়াৰ এটা ভাষা হয় পুৰণি ভাষা হয় প্ৰত্ন বুলি কয় বুজি পালে নহয় ওকে চৰ্যা গীত কুক নিৰ্মালী গগৈয়ে কৈছে ইয়াত that is the correct answer চৰ্যা গীত কুক কি কলো চৰ্যা গীত কুক এটো কালচাৰ অফ আসামৰ এটা ইম্পৰ্টেন্ট কোৱেশ্চন হয় চৰ্যা গীত কুক ঠিক আছে মনত কিতাব চৰ্যা গীতসমূহৰ যিখন পুথি সেই পুথিখনক কি বুলি কোৱা হয় চৰ্যা গীত কুক বুলি কোৱা হয় আৰু এই প্ৰশ্নটো আপোনালোকৰ পৰীক্ষাত অহাৰ সম্ভাৱনা আছে ঠিক আছে এটো মনত ৰাখি লব একদম ইম্পৰ্টেন্ট কোৱেশ্চন হয় আইও এনে ককালত ধৰি আছে এতিয়া চৰ্যা গীত কুকখনত অৰ্থাৎ চৰ্যা গীতসমূহ প্ৰথম কোৱেশ্চন আপোনালোকক সুধি লৈছো কিমানটা গীতৰ সংকলন আছে কিমানটা গীতৰ সংকলন আছে মুঠ কিমানটা গীতৰ সংকলন আছে আপোনালোকে এটো ক'ব চৰ্যা গীতত মুঠ কিমানটা গীতৰ সংকলন আছে আপোনালোকে তাক জনাব স্যাৰ আকবা কৈ দিয়কচোন মোক কৈছে ঠিক আছে চৰ্যা গীতসমূহ কি হৈছে প্ৰত্ন অসমীয়া ভাষাৰ প্ৰথম সাহিত্যিক নিদৰ্শন হয় এটো প্ৰথম পইণ্ট আৰু দুই নম্বৰ পইণ্টটো হৈছে কি আপোনালোকে মনত ৰাখিব এটো হৈছে ইয়াৰ যিখন পুথি আছে অৰ্থাৎ চৰ্যা গীতসমূহ কি কৰিছে গুটেসমূহ লগ খুৱাই এখন পুথি বনাই থোৱা আছে আৰু সেই পুথিখনৰ নাম কি হৈছে চৰ্যা গীত কুক সেই পুথিখনৰ নাম হৈছে চৰ্যা গীত কুক এতিয়া আপোনাক সুধি আছো মই আছে কি এই চৰ্যা গীতসমূহত কিছুমান গীতৰ সংকলন আছে মুঠ কিমানটা গীতৰ সংকলন আছে আপোনালোকে ক'ব লাগে মুঠ কিমানটা গীতৰ সংকলন আছে ফটাফট কোনে লিখিছিল মই তাৰ কোৱেশ্চনটো খুদি মিলি আছো গতিকে আপোনালোকে এটো গীতৰ সংকলন কিমান আছে আপোনালোকে তাক ক'ব লাগে ওকে সেকেন্ড স্মার্ট গুটেবিলাকে পঢ়িছিল কিন্তু পাহৰি গলো সেকেন্ড সেমত পঢ়িছিল ন সেকেন্ড স্মার্ট পাইছে মই সেকেন্ড সেমত আছিল ওকে কিমান আছে 50টা কিমানটা
50টা গীতৰ সংকলন আছে কিমানটা মনত ৰাখিব গীতৰ সংকলন কিমানটা আছে 50টা গীতৰ সংকলন আছে এটা নেক্সট কোৱেশ্চনটো হ'ল ইয়াত কিমানজন সিদ্ধাচাৰ্যই লিখিছিল অকল এজনে লিখা নহয় লেখক কোন বুলি ক'লে মানে কেৱল এজন নাহে ঠিক আছে ইয়াত সিদ্ধাচাৰ্য বুলি কোৱা হয় মানে লিখকসকলৰ কথাই কোৱা হৈছে তেওঁলোকে ৰচনা কৰিছিল গতিকে কিমানজন আছিল আপোনালোকে এটা উত্তৰটো কৰিব লাগে ঠিক আছে কিমানজন সিদ্ধাচাৰ্যৰ দ্বাৰা ৰচিত হৈছিল অৰ্থাৎ ইয়াত যিসকলে ৰচিত কৰিছিল তেওঁলোকক ৰচক বুলি বা কিবা বুলি কোৱা নহয় তেওঁলোকক কি বুলি কোৱা হয় সিদ্ধাচাৰ্য বুলি কোৱা হয় গতিকে কিমানজনে এই সৰজা গীত কুখন অৰ্থাৎ ৰচিত কৰিছিল কিমানজন আছিল সিদ্ধাচাৰ্য কিমানজন আছিল আপোনালোকক কোৱেশ্চনটো আহিব পাৰে ফটাফট উত্তৰ কৰিবচোন এতিয়া কিমানজন আছে Sir, do not go with difficult Assamese word getting difficulty. Rohit Domai. Okay, so আপোনালোকক মই কৈ দিছো because I am teaching you culture of Assam, right? Culture of Assam যেটা আমি পঢ়াই আছো so these are already Assamese. আৰু ইয়াৰ যিবিলাক টাৰ্মছ হয় ন এইখিনি বহুত বেছি অসমীয়া হৈ যায় because কালচাৰ অফ আসাম হয় অসমীয়াৰ ডাইক অসমৰ অসমীয়া যিখিনি মেইন কথা তাৰ ওপৰত আলোচনা কৰা হৈছে দ্যাটছ ওয়াই ইয়াৰ যিখিনি এটা সিদ্ধাচাৰ্য কি ইংৰাজীত আমি ক'বলৈ গ'লে অলপ অসুবিধা হৈ যায় বাট গীতৰ সংকলন কি বুলি ক'লে মানে অলপ অসুবিধা দেখা দিয়ে এইবিলাক কথাত এইবিলাকৰ কিছুমান ইংৰাজী টাৰ্মছ বিচাৰি পোৱাটো বহুত বেছি জটিল হয় দ্যাটছ ওয়াই মই আপোনালোকক এইখিনি ইংৰাজী টাৰ্মছবিলাক বিশেষকৈ কৈ যোৱা নাই ধৰি লওক সাহিত্যিক নিদৰ্শন বুলি ক'লে আপোনালোকে এইটো এতিয়া লিটাৰেচাৰীৰ বিষয় সাহিত্যিক বুলি ক'লে লিটাৰেচাৰ দিশটোত গুচি গ'ল বাট সম্পূৰ্ণ যিটো একজেক্ট টাৰ্মছ হয় সেইটো ক'বলৈ অলপ অসুবিধা দেখা দিয়ে বিকজ গম পাইছে ন অসমীয়া হয় সম্পূৰ্ণ অসমীয়াত যাব লগা হৈছে এটো কাৰণে তেনেকুৱা হৈছে ওকে সৰজাৰ গীত হয় रोहित I can help you ওকে ঠিক আছে আপোনালোকে উত্তৰটো নাপালে 23 জন কিমান জনে কৰিছিলে 23 জন ঠিক আছে মনত ৰাখিব সিদ্ধাচাৰ্য অৰ্থাৎ আমি ক'ব পাৰো কোনে ৰচনা কৰিছিল আমি হেতু ক'ব পাৰো ৰচনা কৰিলে কিমান জনে কৰিছিল 23 জন আছিল সো 23 জন সিদ্ধাচাৰ্যৰ দ্বাৰা ৰচিত হৈছে সৰজা গীতসমূহ বা সৰজা গীতৰ সংকলন আৰু গীতৰ সংকলন কিমান পাইছিলো 50টা কিমানটা পালো 50টা গীতৰ সংকলন পালো এটো কথা আপোনালোকে পাহৰি নাযাব এটা কথাটো হ'ল যে এইখিনি ৰচনা কৰা কালসমূহ কেতিয়া টাইম what is the time আপোনালোকে ক'ব লাগে যে কোনটো টাইমত আমাৰ এই সৰজা গীতসমূহ ৰচনা কৰা হৈছিল আপোনালোকক কেটো আহিব পাৰে এটো আপোনালোকৰ আহিব পাৰে ওকে আপোনালোকে জানেনে বাৰু মই ঠিক আছে কৈ দিছো সৰজা গীতসমূহ কি কৰা হৈছিল অষ্টমৰ পৰা দ্বাদশ শতিকাৰ ভিতৰত অষ্টমৰ পৰা কি কৰা হৈছে অষ্টমৰ পৰা দ্বাদশ শতিকাৰ ঠিক আছে দ্বাদশ শতিকাৰ মাজৰ ছোৱাতে কি কৰা হৈছিল এই সৰজা গীতসমূহ ৰচনা কৰা হৈছিল শতিকাৰ মাজৰ ছোৱাতে কি কৰা হৈছিল এইখিনিত অষ্টমৰ পৰা দ্বাদশ শতিকাৰ মাজৰ ছোৱাতে কি কৰা হৈছিল এই অসমীয়া ভাষাৰ যিখিনি সৰজা গীত কুখ আছিল এই সৰজা গীত কুখসমূহ ৰচনা কৰা হৈছিল ৰচনা কৰা সিদ্ধাচাৰ্য কিমান জন আছিল 23 জন গীতৰ সংকলন কিমান আছিল 50টা পুথিখনৰ নাম কি আটাইতকৈ ইম্পৰ্টেন্ট কোৱেশ্চনটো হ'ল পুথিখন এটো কোৱেশ্চনে অহা সম্ভাৱনা বেছিকৈ আছে ঠিক আছে সৰজা গীত কুখৰ হ'ল শুদ্ধ উত্তৰ অৰ্থাৎ আপোনালোকক সুধিব পাৰে কি যিখিনি সৰজা গীতসমূহ যিখনৰ পুথিখনৰ নাম কি এই কোৱেশ্চন আপোনালোক ৰাখিব পাৰে সো ইয়াৰ পৰা আমি মনত ৰাখিব সৰজা গীত আছে লগত কুখটো লগাই দিলে হৈ গ'ল হল নাই কুখ মানে সমষ্টি গতিকে আমি এটো লগাই দিলে হৈ গ'ল আৰু প্ৰত্ন অসমীয়া ভাষাৰ প্ৰথম সাহিত্যিক নিদৰ্শন এইখিনি হৈছে সৰজা গীতৰ ওপৰত আহিব লগা কোৱেশ্চনছ আই থিংক আপোনালোকৰ সবৰে ক্লিয়াৰ হৈ গ'ল ৰাইট এইখিনি হ'ব না পাৰিব নহয় এইকেইটা কোৱেশ্চন আপোনালোকে ভালদৰে মনত ৰাখিব কুখান গানৰ বিষয়ে আলোচনা কৰিম কুখান গান কি হৈছে গোৱালপাৰাত জনপ্ৰিয়তা নৃত্য বুলি কোৱা হয় ঠিক আছে গোৱালপাৰ ক'ত গোৱালপাৰ ঠাইডোখৰ সুধিব পাৰে কুখান গান কোন ঠাইৰ বুলি সুধিব পাৰে গোৱালপাৰত হয় প্ৰচলিত এটা কি হৈছে জনপ্ৰিয় নাট্য এটো কি হয় এটা নাট্য অনুষ্ঠান হয় আৰু ক'ত জনপ্ৰিয় হয় এটো জনপ্ৰিয় হয় গোৱালপাৰত ঠিক আছে গোৱালপাৰ এটা গোৱালপৰীয়া সকলে জানে নে নাজানে মোক এটা কোৱেশ্চনটো হ'ল হেতু যে গোৱালপাৰত যে এটা নাট্য অনুষ্ঠান আছে আৰু তাক কি বুলি কোৱা হয় কুখান গান বুলি কোৱা হয় গতিকে কোৱেশ্চনটো পৰীক্ষাত কি বুলি আহিব পাৰে যে কুখান গান ক'ত বেছিকৈ প্ৰচলিত বুলি আহিব পাৰে বা ক'ত বিখ্যাত বুলি আহিব পাৰে বা ক'ত প্ৰচলিত বুলি আহিব পাৰে তেতিয়া কি হ'ব গোৱালপাৰা উত্তৰটো অপচন কি হ'ব তেতিয়া গোৱালপাৰা হ'ব আৰু এনে ধৰণে আহিব পাৰে যে কুখান গানটো প্ৰকৃততে হয় কি হয় এটা নাট্য অনুষ্ঠান হয় বুজি পালে নহয় এই প্ৰকৃততে কি হয় এটা নাট্য অনুষ্ঠান হয় গতিকে ইয়াৰ পৰা আমি দুটা কোৱেশ্চন পাই গলো ঠিক আছে এটা বুজি পালে আপোনালোকে কুখান গান কি হ'ল কি ই এক নাট্য অনুষ্ঠানৰ প্ৰকৃততে কাৰ বিষয়ে মানে এই কুখান গানেনো কাৰ বিষয়ে বিশেষকৈ চৰ্চা কৰে আমাক সেইটো লাগে বিশেষকৈ কাৰ বিষয়েনো চৰ্চা কৰে বা কাৰ বিষয়েনো গীত পৰিৱেশন কৰে অৰ্থাৎ নাট্য অনুষ্ঠানত কি কৰা হয় গীত পৰিৱেশন কৰা হয় ঠিক আছে গীত পৰিৱেশন কৰে কাৰ বিষয়ে কৰে বা কাৰ ওপৰত চৰ্চা কৰে কোৱেশ্চন আপোনালোকৰ পৰীক্ষাত আহিব পাৰে মই এটা আপোনালোকক কৈ দিছো কি ইয়াত কি কৰা হয় ৰামায়ণৰ কাহিনী ঠিক আছে কাৰ কাহিনী
ৰামায়ণৰ কাহিনীৰ বিষয়ে ইয়াৰ বিষয়ে কি কৰা হয় গান গোৱা হয় বা কাহিনী আকাৰে কি কৰা হয় তেওঁলোকে নাট্যানুষ্ঠানৰ যোগেদি প্ৰতিস্থাপন কৰে মানে প্ৰতিফলিত কৰে আমি যদি ক'বলৈ যাওঁ ঠিক আছে গতিকে ৰামায়ণৰ কাহিনী বিশেষকৈ কাৰ কাহিনী বুলি কৈছে ৰামায়ণৰ কাহিনী বিশেষকৈ মেইনকৈ ৰামায়ণৰ কাহিনী হয় কিন্তু মেইনকৈ ৰামায়ণৰ কাহিনী হ'লেও কেতিয়াবা কি কৰা হয় মহাভাৰতৰ কাহিনীও লৈ অহা হয় আৰু কেৱল মহাভাৰতে নহয় আৰু পুৰাণৰ পৰাও লৈ অনা হয় পুৰাণ ঠিক আছে পুৰাণৰ পৰাও লৈ অনা হয় গতিকে এইকেইটা কথা আপোনালোকে পাহৰি নাযাব ইয়াৰ ওপৰতো কি কৰা হয় গীত পৰিৱেশন কৰা হয় গীত পৰিৱেশন কৰা হয় হল নহয় কি ক'লো কুখান গান প্ৰথম ঠাইডোখৰত ক'ত গোৱালপাৰ কি হয় এটা নাট্যানুষ্ঠান হয় তাত কি কৰা হয় গীত পৰিৱেশনে কৰা হয় আৰু বিশেষকৈ কাৰ ওপৰত বিশেষকৈ বুলি কোৱাৰ লগে লগে কাৰ ওপৰত তেওঁলোকে বিশেষকৈ চৰ্চা কৰে সেয়া হৈছে ৰামায়ণৰ কাহিনীৰ ওপৰত হ'লেও কিন্তু কি কৰা হয় মহাভাৰত আৰু পুৰাণৰ ওপৰতো তেওঁলোকে কি কৰে বিস্তৃতভাৱে আলোচনা কৰে সো এইখিনিলৈকে ক্লিয়াৰ হ'ল নহয় এতিয়া আপোনালোকৰ এইটো ক্লিয়াৰ হৈ গ'ল কুখান গানৰ ওপৰত এইকেইটা কুৱেশ্যন ইম্পৰ্টেণ্ট হয় ঠিক আছে এইকেইটা কুৱেশ্যনে ইম্পৰ্টেণ্ট হয় গোৱালপাৰ নাট্যানুষ্ঠান ৰামায়ণ কাহিনী বিশেষকৈ আৰু মহাভাৰত পুৰাণৰ ওপৰত কি কৰা হয় গীত পৰিৱেশন কৰা হয় এইকেইটা আপোনালোকে নোট ডাউন কৰি ল'ব ঠিক আছে মই এইকেইটা ভাবিছোঁ এতিয়া নেক্সট কুৱেশ্যন আপোনালোকক সুধিম নেক্সট কুৱেশ্যনটো আপোনালোকৰ কিহৰ ওপৰত সুধো কুখান গান যোৱাৰ পিছত আপোনালোকে মোক কওক বিশেষকৈ আমি শংকৰদেৱ আৰু মাধৱদেৱৰ কথা যদি মনত পেলাওঁ তেওঁলোকক চৰ্চা কৰি আমি কিছুমান গান ৰচনা কৰি থোৱা আছে যিবিলাক নেকি আমি মুখে প্ৰচলিত হৈ আছেনে নাই অৰ্থাৎ শংকৰদেৱৰ বিষয়ে মাধৱদেৱে তেওঁৰ গুণানুকীৰ্তন গায় শংকৰদেৱ দেখাত কেনেকুৱা আছিলে আমিতো কোনো ধৰণে কোনো গম নাপাওঁ প্ৰকৃততে শংকৰদেৱৰ চেহেৰা কেনেকুৱা আছিলে এটা ইমাজিনেশ্যন কৰি কি কৰা হৈছে শংকৰদেৱৰ প্ৰতিমূৰ্তি অঁকা হৈছে প্ৰত্যেকে আমি শংকৰদেৱক চিনি পাওঁ বাট কেতিয়াবা মোৰ নিজৰ কনফিউজ লাগে যেতিয়া দুখন ফটো থাকে শংকৰদেৱ আৰু মাধৱদেৱ ঠিক আছে তেওঁলোকৰ প্ৰকৃততে শংকৰদেৱ কোনজন হয় মাধৱদেৱ কোনজন হয় ফটোখিনি চালে আমি কেতিয়াবা মই নিজে কনফিউজ হৈ যাওঁ তেতিয়া চাব লগা হাতত কি বুলি লিখা আছে শংকৰদেৱ বুলি লিখা আছে নে মাধৱদেৱ বুলি লিখা আছে বিকজ আমি তেওঁলোকৰ যিটো প্ৰকৃত চেহেৰা আমি কোনো নাজানো গম পালানে আৰু আমি ইমাজিনেশ্যন কৰি লৈছোঁ যে শংকৰদেৱৰ চেহেৰাটো এনেকুৱা হয় আমি ইমাজিনেশ্যনহে কৰি লৈছোঁ আৰু যে এই ইমাজিনেশ্যন যে কৰিলোঁ আমি শংকৰদেৱৰ চেহেৰাটো এনেকুৱা হয় বুলি সেই কথাষাৰ কোনে বৰ্ণনা কৰি থৈ গৈছিলে সেই কথাষাৰ মাধৱদেৱে বৰ্ণনা কৰি থৈ গৈছিলে অৰ্থাৎ শংকৰদেৱৰ যিটো চেহেৰা এনেকুৱা নহয় তেওঁ দেখিবলৈ এনেকুৱা আছিলে বুলি মাধৱদেৱে বৰ্ণনা কৰি থৈ গৈছিলে আৰু যে এই বৰ্ণনা যে কৰি থৈ গ'লে ইয়াক কি বুলি কোৱা হয় চৰিত তোলা প্ৰথা বুলি কোৱা হয় চৰিত মানে চৰিত্ৰ বুলি ধৰি লওকচোন হয় নাই চৰিত্ৰ মানে মানুহটোৰ সম্পূৰ্ণ চৰিত্ৰৰ কথা কৈছে আৰু চৰিত তোলা প্ৰথা বুলি কোৱা হয় ইয়াৰতো আপোনালোকক কুৱেশ্যন আহিব পাৰে চৰিত তোলা প্ৰথা কালচাৰ অফ আছাম বুলি ক'লে আমি এইটোকো ইনক্লুড কৰি ল'ব লাগে অসমত ভক্তি আন্দোলনে কি হৈছে গঢ় দিয়া এটা পৰম্পৰা হ'ল চৰিত তোলা প্ৰথা অসমত কি কৰা বুলি ক'লো মই ভক্তি আন্দোলন অৰ্থাৎ অসমত যে এটা সময়ত খুব ভক্তি আন্দোলন চলিছিলে শংকৰদেৱ মাধৱদেৱৰ সেই সময়ছোৱাত কি হৈছিলে অসমত এটা বেলেগ ধৰণৰ এটা ভক্তি আন্দোলন চলিছিলে আৰু সেই আন্দোলনটো কি হৈছিলে এটা পৰম্পৰা হ'ল এই চৰিত তোলা প্ৰথা হৈছে ইয়াৰ এটা পৰম্পৰা চাওক আপোনালোকক মই এটা কথা কৈ দিছোঁ সেই সময়ছোৱাত বৌদ্ধদেৱৰ যিটো ধৰ্ম সেই গোটেইটো পৃথিৱীতে বিয়পি গ'ল হয় এটা বৰ্তমান বৌদ্ধদেৱ আছিলে আমাৰ ইণ্ডিয়া কিন্তু ইণ্ডিয়া হ'লেও কি হ'ল এতিয়া গোটেই চাইনাত কি আছে বৌদ্ধ বেছিকৈ আছে বুদ্ধিজিমটো তাত বেছিকৈ আছে বাট আমাৰ ইণ্ডিয়াত কি থাকিলে হিন্দুজিম থাকিলে বা আমাৰ ইয়াত ইণ্ডিয়াত হিন্দুজিম থকাৰ উপৰি আৰু কি থাকিলে আমি যদি চাবলৈ যাওঁ মুছলিম আছে গতিকে এনেধৰণে বেলেগ ভাগ হৈ গুচি গ'ল তাৰ ভিতৰতে আমাৰ যি আছিলে শংকৰদেৱে এক নাম হৰি এই যিটো ছিষ্টেম তেওঁ এটা উলিয়াইছিলে তেওঁ এটা ধৰ্ম উলিয়াইছিলে তেওঁ নীতি নিয়ম উলিয়াইছিলে গতিকে এইবিলাক তেওঁ প্ৰচাৰ কৰিবলৈ চাইছিলে কিন্তু এই প্ৰচাৰ প্ৰকৃততে চৰ্চাত যিমানে কৰিলে যদি ইমান বিশেষকৈ ছাকচেছ নহ'ল তথাপিতো আমাৰ অসমখন সম্পূৰ্ণ আগুৰি ল'লে তাৰ এটা নামঘৰটো আমাৰ শংকৰদেৱৰ দ্বাৰা ৰচিত হয় নাই শংকৰদেৱৰ দ্বাৰা উপস্থাপিত হ'ল নামঘৰ আৰু এই নামঘৰে আমাক কি কৰিছে এখন সমাজক সম্পূৰ্ণৰূপে বান্ধোন কৰি ৰাখিছে সম্পূৰ্ণৰূপে বান্ধি ৰাখিছে আৰু ঠিক তেনেধৰণে সেই শংকৰদেৱৰ যিটো থট প্ৰচেছ আছিলে ডেট ৱাজ ভেৰি গুড আই থিংক এইটো আপোনালোকে ক'বলৈ গ'লে এবছলিউটলি ৰাইট আছিলে কাৰণ আমি একেজন ভগৱানকে বেলেগ ধৰ্মৰ নাম লৈ আমি আলোচনা কৰি আছোঁ বা বেলেগ ধৰণৰ নাম লৈ আমি কি কৰি আছোঁ তেওঁক পুজি আছোঁ মুছলমানসকলে তেওঁলোকৰ ফালৰ পৰা ভগৱানক পুজিছে আমাৰ ফালৰ পৰা আমি ভগৱানক পুজিছোঁ বৌদ্ধসকলে তেওঁলোকৰ ফালৰ পৰা বৌদ্ধসকলে ভগৱানক পুজিছে চবে কৰিছে কিন্তু মানুহজন একেজনেই বুলি সকলোৱে মানি লয় মুছলমান হওক যিয়ে নকৰিলে প্ৰত্যেকে মানি লয় যে প্ৰকৃত এজনেই হয় কিন্তু নামবিলাক সকলোৰে বেলেগ হয় আৰু সেই নামবিলাক একে বেলেগ হোৱাৰ কাৰণে এইবিলাক খেলি মেলি হৈছে আৰু যদি আমি চাবলৈ যাওঁ বিশেষকৈ আমাৰ হিন্দু দেৱ দেৱতাৰ বিষয়ে যদি ক'বলৈ যাওঁ হিন্দু দেৱ দেৱতাৰ বহুত হয় কি আছে শিৱ আছে হয়নে শিৱ কালী মা কালী আছে তাৰপিছত আমি যদি চাওঁ আই আছে কিমান আছে আমাৰ অসমৰ বিশেষকৈ অসম বুলি নহয় হিন্দু বুলি কোৱাৰ লগে লগে গণেশ পূজাৰ পৰা আৰম্ভ কৰি কালী পূজাৰ পৰা আৰম্ভ কৰি কিমান পূজা আছে গতিকে ইমানবিলাক পূজা কৰাতকৈ এটা কৰিলে বেছি ভাল আছিলে শংকৰদেৱৰ মতে সেইটো আছিলে কাক কৰিব লাগে বিষ্ণু কৰক কৃষ্ণ কৰক এটা কৰক বছ আজৰি কাৰণ তেওঁ হৈছে সৰ্বে সৰ্বা এইটো আছিলে আমাৰ শংকৰদেৱৰ মেইন থট এতিয়া কথাটো হ'ল আপোনালোকে চাব
এইখিনি কথা মই আপোনালোকক জাষ্ট মোৰ নিজৰ ফালৰ পৰা কৈছোঁ গতিকে চৰিত তোলা প্ৰথাত কি কৰা হৈছিলে গতিকে সেই সময়ছোৱাত যিহেতু ধৰ্মক লৈ আপোনালোকৰ চৰ্চিত হৈছিলে আৰু সেই ধৰ্ম আন্দোলন ভক্তি আন্দোলন যেটা আমি কৰিব লাগে তাৰ কাৰণে বিশেষকৈ এই চৰিত তোলা প্ৰথাই আমাক কি কৰিছিলে গুৰি ধৰি তুলিছিলে এতিয়া নেক্সট কথাটো হ'ল কি মহাপুৰুষ মাধৱদেৱে কোৱা কথা কৈছোঁ আমি মাধৱদেৱে কি কৰিছিলে মাধৱদেৱে বিশেষকৈ শংকৰদেৱৰ বিষয়ে শংকৰদেৱৰ গোটেই জীৱনীটোৰ বিষয়ে তেওঁ গোটেই চৰিত্ৰটোৰ বিষয়ে বা তেওঁ চৰিত্ৰ বুলি ক'লে সেইটো বেয়া অৰ্থত নিনিব ভাল অৰ্থত আনিব তেওঁ যিটো চৰিত্ৰ হয় অৰ্থাৎ তেওঁ ভাল ভাল যিখিনি গুণ বা যেনেধৰণে তেওঁ কি কৰিছিলে তেওঁ দেখাত কেনেকুৱা আছিলে প্ৰকৃততে তেওঁ কি কাম কৰে কেনেধৰণে কৰে ইত্যাদিবিলাক কথা যিহেতু মাধৱদেৱে উল্লেখ কৰিছিলে তো মাধৱদেৱে শংকৰদেৱৰ বিষয়ে সম্পূৰ্ণ বৰ্ণনা কৰি সকলোতে বিলাই ফুৰিছিলে গোটেই অসমখন বিলাই ফুৰিছিলে আৰু এই যিটো প্ৰচেছ আছিলে এই প্ৰচেছটোক চৰিত তোলা প্ৰথা বুলি কোৱা হয় এতিয়া কুৱেশ্যনটো কি বুলি আহিব পাৰে চৰিত তোলা প্ৰথাটো আৰম্ভ কৰোঁতে অৰ্থাৎ কোনে প্ৰচলন কৰিছিলে কুৱেশ্যনটো আহিব পাৰে তেতিয়া আহিব মাধৱদেৱ ঠিক আছে পাহৰি নাযাব কাৰণ শংকৰদেৱৰ বিষয়ে কোনে কৰিছিলে মাধৱদেৱে কৰিছিলে গতিকে মাধৱদেৱৰ কথাটো আহিব প্ৰথম নম্বৰ 1ত এতিয়া 2 নম্বৰত কি হ'ব পাৰে এতিয়া মাধৱদেৱৰ বিষয়ে মাধৱদেৱে শংকৰদেৱৰ বিষয়ে কৰিলে সঁচা কথা হয় না মাধৱদেৱে শংকৰদেৱৰ কৰিলে সঁচা কথা কিন্তু যেতিয়া মাধৱদেৱৰ মৃত্যু হৈ গ'ল বা মাধৱদেৱ যেতিয়া গুচি গ'ল মাধৱদেৱো এজন গুৰুজনা হয় তেওঁ শংকৰদেৱৰ দৰে এজন গুৰু হয় না নহয় গতিকে মাধৱদেৱৰ বিষয়ে তেওঁ যিকেইজন পিছৰ তেনেকুৱা ধৰণৰ ভক্তি ধৰ্মৰ লগত জড়িত মানুহ আছিলে তেওঁলোকে কি কৰিছিলে মাধৱদেৱৰ বিষয়ে প্ৰচাৰ কৰিছিলে গতিকে এই প্ৰচাৰ কৰা ব্যক্তিসকলেও মাধৱদেৱৰ বিষয়ে চৰিত তোলা প্ৰথাত ইজনে সিজনৰ লগত কি কৰিছিলে এই প্ৰথাটোৱে কৰিছিলে মানে তাকে কোৱা হয় চৰিত তোলা প্ৰথা বুলি আমি ক'ব পাৰোঁ শংকৰদেৱৰ জীৱনৰ বিষয়ে এইদৰে নিজৰ স্মৃতিৰ মাধ্যমেৰে কি কৰিছিলে মাধৱদেৱে যিহেতু কৈ ফুৰিছিলে আৰু তাকে আমি চৰিত তোলা প্ৰথা বুলি কওঁ গতিকে আপোনালোকে নিশ্চয় বুজি পালে এই কুৱেশ্যন ইয়াত এটাই বনিব পাৰে সেইটো মাধৱদেৱৰ কথা গতিকে এইটো কথা আপোনালোকে নিশ্চয় উত্তৰ কৰিব পাৰিব চবে ক্লিয়াৰ হ'ল নহয় এইটো কথা অ'কে কি পাতি আছে আপোনালোকে শংকৰদেৱে ছবি প্ৰথম কোনে আঁকিছিল মই নাপালোগে কুৱেশ্যনটো গোপালদেৱ তাকে গোপালদেৱ হওক বা তেওঁলোকে কি কৰিছিলে মাধৱদেৱৰ বিষয়ে প্ৰচলিত কৰিছিলে চৰ্চা কৰিছিলে ন গতিকে তাৰ বিষয়ে আমি ক'ব পাৰোঁ ঠিক আছে চ' আজি ক্লাছটো ইমানতে সামৰণি মাৰিছোঁ আই এম চৰি ফৰ ডেট একচুৱেলি মোৰ ইমান সময়তে সামৰণি মাৰিব লগা নাছিলে বা কৰি ল'ব মন নাছিলে কাইলৈ ক্লাছটো অলপ লং হ'বলৈ গৈছে অলপ দীঘলীয়া এটা ক্লাছ হ'ব গতিকে কাইলৈ ক্লাছটোৰ কাৰণে আপোনালোকে অলপ সময় লৈ ল'ব মই আপোনালোকক অনুৰোধ কৰিছোঁ কি কাৰণে কৈছোঁ কাইলৈ ক্লাছটোত আমি কালচাৰ অফ আছামৰ মষ্ট ইম্পৰ্টেণ্ট কিছুমান কুৱেশ্যন ডিছকাশ্যন কৰিম এণ্ড ডেফিনেটলি এই এনেকুৱা ধৰণৰ টপিকবিলাক আমি আলোচনা কৰিম বাট এই এনেকুৱা ধৰণৰ টপিকবিলাক অলপ খৰতকীয়াকৈ যাম চ' আপোনালোকক আজিৰ কাৰণে ইমানতে সামৰণি মাৰিছোঁ কাইলৈ সকলোকে লগ পাম সকলোৱে 9টা বজাত আহিব আজি যিটো আমি কেইটামান কুৱেশ্যন সুধিলোঁ কেইটামান কুৱেশ্যন গম পালোঁ কি আছিলে কুখান গানো চৰ্যা গীতসমূহৰ বিষয়ে চৰ্যা গীত কোটখন কিন্তু পাহৰি নাযাব বহুত বেছি ইম্পৰ্টেণ্ট হয় আৰু চৰিত তোলা প্ৰথা বিষয়ে আমি আলোচনা কৰিলোঁ ঠিক আছে চ' সকলোকে কাইলৈ লগ পাম চব ৰেডি আছে নহয় অ'কে বাই বাই গুড নাইট জয় অসম